নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কলিয়াবৰী একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই আকৌ তোমালোকৰ বাবে অনুশীলনী 6.3 কুৱেশ্যন নম্বৰ 3 5 আৰু 6 নম্বৰ দুটা অংক লৈ আহিছোঁ। উৎপাদক বিশ্লেষণ পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা তোমালোকে মন কৰিবা। 5 নম্বৰতে আছে 7744 7744ৰ মৌলিক উৎপাদক আমি ইয়াতে উলিয়াইছোঁ। এনেকৈ উলিয়াইছোঁ 2ৰে হৰণ কৰিছোঁ চুটি নিয়মৰ হৰণত 2ৰে 3 বাৰ গ'ল 6 হ'ল 1 থাকিলে 17 আছে 8 বাৰ গ'ল 2ৰে 16 হ'ল 1 থাকিলে আকৌ 14 হ'ল 7 বাৰ গ'ল 7 দুগুণ 14 হ'ল তাৰপিছত 4টো দুবাৰ গ'ল। ঠিক তেনেকৈ 2ৰে আকৌ এবাৰ গ'ল 1 থাকিলে 18 হ'ল 9 দুগুণ 18 কৰিলোঁ তাৰপিছত আকৌ 2 3 গুণ 6 এফালে 12 হ'ল 6 দুগুণ 12 আকৌ 2ৰে দিলোঁ 2 9 গুণ 18 1 এফালে 13 হৈ গ'ল 6 দুগুণ 12 1 এফালে 16 হ'ল 8 দুগুণ 16 2ৰে আকৌ গ'ল 2 4 গুণ 8 1 এফালে গ'ল 16 হ'ল 2 8 গুণ 16 4টো 2 4 গুণ 8 আকৌ 2ৰে গ'ল 2 দুগুণ 4 4 দুগুণ 8 2 দুগুণ 4 তাৰপিছত আকৌ 2ৰে গ'ল 2 গুণ 2 2 দুগুণ 4 2 গুণ 2 তাৰ পিছৰ সংখ্যাটো আমি জানো 11 11 121 আমি লিখিলোঁ। তাৰপিছত ইয়াতে আহি এনেকৈ পাতিছোঁ গোটেই উৎপাদকখিনি ইয়াতে পূৰণ কৰি পাতি ল'লোঁ 2 × 2 × 2 × 2 × 2 × 2 × 11 × 11 এতিয়া প্ৰথমতে জোৰা জোৰা কৰি লৈছোঁ ধুনীয়াকৈ জোৰা জোৰা হৈছে প্ৰতিটো জোৰাৰ পৰা এটা এটা এইটো জোৰাৰ পৰা 2 এইটো জোৰাৰ পৰা 2 এইটো জোৰাৰ পৰা 2 11 জোৰাটোৰ পৰা 11টো এতিয়া এইকেইটা আমি যদি পূৰণ কৰি দিওঁ তেতিয়া পূৰণ ফল কি হ'ব 2 দুগুণ 4 দুগুণ 8 আৰু 11টো 88 তাৰমানে 7744 বৰ্গমূল 88। তাৰপিছতে তোমালোকে 6 নম্বৰতে আছে প্ৰশ্নটো চোৱা 5929 মৌলিক উৎপাদক ঠিক তেনেকৈ আমি উলিয়াইছোঁ ইয়াতে এইটো 7 বাৰ যাব 7 8 গুণ 56 হৈ গ'ল তাৰপিছত সিফালে বাকী থাকিলে কিমান 3 তাৰপিছতে 7 4 গুণ 28 হ'ল বাকী থাকিলে 4 49 7 7 গুণ 49 আকৌ 7ৰে গ'ল 1 to 1 আকৌ 11 11 হৈ গ'ল এতেকে 7 পূৰণ 7 পূৰণ 11 পূৰণ 11 দুটা জোৰা পাইছোঁ 7ৰ জোৰা এটা 11 জোৰা এটা 11 7 গুণ 77 এতেকে 5929ৰ বৰ্গমূল 77। ধন্যবাদ।